অলপ অলপকে এনেকুৱা সোমাই নাথাকে ভিতৰত। আমি আপিছ আপা এ কি কয় আপিছলি নহয় জাপাছলি ধেমালি ওজন আছে এখানত। এটা গাছিছো মাছ চবৰ কেনেকৈ গাছি মাছি চাওঁ চাওঁ। নমস্কাৰ, অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনালোঁ। যিহেতু ঠাণ্ডা দিন সকলোৱে জানে মানে জেকেট পিন্ধিব লাগে বা চুৱেটাৰ পিন্ধিব লাগে বা সকলোৱে পিন্ধিব লাগে, কিন্তু কথাটো হ'ল কি যে সকলোৱে যে ৰাতি মানে বিচনাত থাকিব লাগিলে লেপ তুলি গাদ্দি সকলো মানে লাগে যিহেতু, বা কম্বল লাগিব কিবা লাগিব সকলো মানে যোনে যি বিচাৰে সেনেকুৱা লাগে। কিন্তু কথাটো হ'ল কি আমি যিহেতু বা বিয়াত বা ক'ৰবাৰ কিবা এনেকুৱা হ'লে নিশ্চয় আমাক এনেকুৱা গাদ্দি লাগে, কিন্তু সকলোৱে জানে মিস্ত্ৰী বনালে কেনেকুৱাকৈ ধৰণৰ বনাৱে। মই মানে মিস্ত্ৰীক বা কিছুমান ঠগাওৱে বা কিছুমানে কম বা পাতলাৰে কম তোলা দিয়ে বা কিছুমান তোলাটো বা দামটো মানে বেছিকৈ ধৰে বা তোলাটো ঠগাৱে, মানে বহুত সেনেকুৱা বিষয়ে আপোনালোক মই নিশ্চয় জনাব চেষ্টা কৰিম। পিছে আহক বেছি পালন নকৰে ভিডিঅ'টো আৰম্ভ কৰোঁ এইফালৰ পৰাই। এতিয়া কথাটো হ'ল কি মিস্ত্ৰীক সুধিলোঁ মই এই যে এই তোলাটো যদি সকলোকে এই তোলাটো বোলে ভাল এই তোলাটো ভাল কি মই সুধিম। তাৰ আগতে মই কথাটো কৈ লৈছোঁ, এইখন সচল ভাত আমি কি কওঁ তুলি তুলি, কিন্তু এইখন এনেকুৱা তুলি বনাব পাৰি, কিন্তু বেপাৰী আমাক মানে মিস্ত্ৰী মানে গাদ্দি বনাই দিছে। মানে গাদ্দিটো হ'লে এই চাওক গাদ্দিটো মানে কেনেকুৱা কথাৰে বনাই দিছে চাওক, আৰু এইগিলা হাতেৰে চিলাই দিছে। এতিয়া হাতেৰে চিলাই দিলে এই বস্তুটো মেচিনত চিলাই লৈছে, এই বস্তুটো মেচিনত চিলাই লৈছে, আৰু এই বস্তুগিলাখান মানে হাতেৰে চিলাই দিছে। মানে এটা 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 কৰি মানে দেখাই দিছে, মই দেখুৱাই আছোঁ। তাৰ আগতে ইয়াতে কিমান কেজি তুলো আছে বা কেই কেজি তুলো আছে মানে সকলো মই দেখুৱাই আছোঁ, আৰু বাইদেউহঁতে বৰাকৈ চাই আছে, সকলোৱে চাই আছে, মিস্ত্ৰীক আমি দেখুৱাম কথা ৰ'ব ৰ'ব। তাৰ আগতে কথা এটা কৈ লওঁ, মানে কথাটো হ'ল কি এইখন হৈছে লেপ, আৰু লেপ বুলি লেপত আচলতে ৰঙা কাপোৰ দিয়ে, আমি ৰঙা কাপোৰটো দিয়া নাই, ভেলভেটৰ ভাল কাপোৰটো দিছোঁ, আৰু ভাল কাপোৰটোত মানে ইয়াতে সুন্দৰকৈ দিছোঁ। আৰু 7 কিলো তুলো আছে, আৰু এনেকৈ মিস্ত্ৰী ঘন ঘনকৈ বৰাকৈ চিলাই দিছে, আৰু চিলাত মানে চিলাইটো ভাল হৈছে, আৰু এতিয়া বৰাকৈ ডিজাইন দি দিব। ইয়াতে 7 কেজি তুলো দিছোঁ মানে 6x7 মানে ডাঙৰ কৰি দিছোঁ, আৰু হাতেৰে চিলালে লেপ চিলালে এনেকুৱাকৈ চিলাই, আৰু কিমান দাম কিমান দাম এবাৰ আহকচোন আমি সকলো বিষয়ে জানি লওঁ। এয়া লেপেই হওক বা তুলিয়ে হওক মানে এনেকুৱাকৈ লেপ মিস্ত্ৰী মানে অলপ অলপকৈ এনেকুৱা সোমাই নাথাকে ভিতৰে, মানে তোলাটো কেনেকুৱা ষ্টাইলত মানে ভিতৰত সোমাই দিয়ে চাওক। মই তোক কথাটো সুধিম, তই কৈ দিলি হ'লা তই লাষ্ট কৈছে হয় আমি আপিছ এই কি কয় আপিছলি নহয় জাপাছলি। মোৰ মুখত দেখি চাব নালাগে, লাষ্ট কৰিব নালাগে, হেনে ন আমি বৰ্তমান যেতিয়া তোলা তোলা চাগতে কি তোলা সেইটো কওঁ ফেঞ্চিং তোলাই ফেঞ্চিং তোলা তোলাটো মানে এনেই তোলা কেই প্ৰকাৰ মানে কেইটা তোলা থাকে তিনিটা সেইটো আছে না, বা কিছুমান নাজানা মানুহ যদি মানে তুলি সানছিলে ভাল তোলা দিম বুলি কয় বেয়া তোলাটো দিব পাৰি দি থৈ যায় নেকি, মানে ভাল তোলাটো মানে দিম বুলি কয় বেয়া তোলা দি থৈ যায় নাজানা মানুহ দিয়ে নে দেই ৰেডিমেড হা দেই দেই চবতো ভালেই যদি তোলা হয় নে নহয় প্ৰতিটো মানে এনেকুৱাকৈ দাঙি দাঙি গাঁঠি দিছে, ধেমালি ওজন আছে এখানত। এটা গাঁঠিটো মাছ চবৰ কেনেকৈ গাঁঠি মাৰিছে চাওঁ, পাপত পাত মানে গাঁঠি মাৰিছে, কিন্তু আপি চলিছ দৰকাৰৰ পৰা লাজ কৰিছে এই ছাৰ ফুচাই দিছে এই বাহঁত দি দি অঁ বিচাৰি আৰু মানে এনেকৈ সেই মানে জ্বালাইটো মাৰে জ্বালাই মাৰে কেনেকুৱা জানে না, আগৰ কথাটো কৈ লওঁ এইটো যোনটো কাপোৰ আছে এই কাপোৰটো এনেকৈ কাটি লওঁ কাটি লওঁ কাটি লৈ কেনে ইয়াতে গাঁঠিটো মাৰে
কাচিটো মারি পুরো হেসি দিব হেসি দিয়ে লগ বস্তু সোমাই যায় কিন্তু তুলি গিলে এনেক নয় মানে এটা তুলি আর যে বিয়ার যে মানে মানুষগুলা তুলি বানায় যে এই কাছি দিছে কাঠ দিয়ে কারণে কাছি দিছে তুলাতো বেশি কারণে যদি তুলি হলে তেন তুলি হলে এই বস্তুটো এনেকুৱা এনেকুৱা সিহি মানে কাপোৰটো সি গেলে এইটো যিহেতু গপচা সিব নোৱাৰে নে সিব নোৱাৰিলে বস্তুটো এনেকুৱাকৈ কাচি কাচি দি আছে কাচি কাচি দি আছে আৰু তুলাটো গম পাইছে তুলাটো বোলে ভাল তুলি দিছে এই এই মানে গাছিটোত এনেকুৱা দিনা কৈছোঁ না এই গাড়ীত মানে তাৰমানে কষ্ট হয় মানে দেখা পাইছোঁ মানুহ কষ্ট হয় আৰু ইয়াতে তুলি য'ত মানে 40 কেজি দিছে আৰু যদি 30 কেজি লয় পাতলা হ'লে আৰু ওপৰত দিলে বেছি গপচা হয় মানে গপচা হ'লে ডাঠা হয় ডাঠা হ'লে মানে ইয়াতে মানে ঘূমে আৰাম পায় হয়নে আৰু প্ৰতিটো গাড়ীতে আমাৰ টাইম লাগছে দেই মানে দিনটো মানে মোটামুটি এইখন দিনটো গ'ল আৰু এটা মানুহ যে কোনো পধ্যে দাঙিব নোৱাৰে এখন মানে এটা মানুহ দাঙিব লাগিলে নাই মানে পাগলা হৈ যাব লাগিব কিন্তু ঘূমে কেনে লাগে চাৰচোন মানে মেলি একেবাৰে হেৰি পায় আৰাম পায় মানুহটো আৰামৰ লগত মানুহটো ভাল লাগে ঘুমে আৰাম পায় আইঅ